নমস্কাৰ দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই প্ৰিয়ংকা দলবদ্ধ দৰ্শন কাণ্ডৰ বিৰুদ্ধে ঢিঙত বিশাল প্ৰতিবাদ শুকুৰবাৰে ৰাজপথলৈ ওলাই আহিল সহস্ৰাধিক পুৰুষ মহিলা সাব্যস্ত কৰিছে উত্তাল প্ৰতিবাদ দৰ্শন কাণ্ডত অভিযুক্ত তিনি দৰ্শনকাৰী কঠোৰৰ পৰা কঠোৰ শাস্তি প্ৰদানৰ দাবী প্ৰতিবাদকাৰীৰ প্ৰতিবাদত অংশ ললে সমষ্টিটোৰ বিধায়িকা শিৱামণি পৰাই ঢিঙৰ দলবদ্ধ দৰ্শন কাণ্ডক লৈ উদ্বিগ্ন মুখ্যমন্ত্ৰীয়ে এই বৰ্বৰ কাণ্ডৰ তদন্ত পৰ্যবেক্ষণ কৰিবলৈ আৰক্ষী সঞ্চালক প্ৰধানক ঢিঙলৈ যোৱাৰ নিৰ্দেশ দিছে মুখ্যমন্ত্ৰীয়ে অপৰাধীক শীঘ্ৰে গ্ৰেপ্তাৰৰ নিৰ্দেশ দিছে মুখ্যমন্ত্ৰীয়ে অভিযুক্তক ৰেহাই দিয়া নহ'ব বুলি সকিয়নি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ঢিং কাণ্ডৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰি মুখ্যমন্ত্ৰীয়ে ক'লে ঢিঙত এইটোৱে প্ৰথম ঘটনা নহয় ইয়াৰ পূৰ্বেও এনে ঘটনা সংঘটিত হৈছে ঢিঙত লোকসভা নিৰ্বাচনৰ পিছত বিশেষ একাংশ মানুহ উৎসাহিত হৈ এনেবোৰ অপৰাধমূলক কাৰ্য সংঘটিত কৰিছে বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰীয়ে মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পিছতে নগাঁও আৰক্ষীৰ তৎপৰতা ঢিং ধৰ্ষণ কাণ্ডৰক্ষীয়ে ধৰ্ষণকাৰী তফজুল ইছলামক গ্ৰেপ্তাৰ কৰিছে নগাঁও আৰক্ষীয়ে তফজুলৰ লগত আছিল আৰু দুই নৰপিশাচ এখন বাইকত আহিছিল তিনি ধৰ্ষণকাৰী কলকাতাৰ চিকিৎসক ধৰ্ষণ হত্যাকাণ্ডৰ চাঞ্চল্যম আৰু নাযাওঁতে অসমৰ স্কুলীয়া ছাত্ৰীক দলবদ্ধ ধৰ্ষণ নাবালিকা ছাত্ৰীক দলবদ্ধ ধৰ্ষণ কেন্দ্ৰ কৰি উত্তাল হৈ পৰিছে ঢিং এগৰাকী স্কুলীয়া ছাত্ৰীক অন্য সম্প্ৰদায়ৰ তিনি লম্পতে ধৰ্ষণ কৰাৰ পিছতে ঢিঙত সৃষ্টি হৈছে উত্তপ্ত পৰিস্থিতি দলবদ্ধ দৰ্শন কাণ্ডক লৈ শুকুৰবাৰে পুৱা 5 বজাৰ পৰা ঢিং আঞ্চলিক ছাত্ৰ সন্থাই অনিৰ্দিষ্টকাললৈ বন্ধ ৰাখিছে ঢিং বজাৰত কটকটীয়া কৰি তোলা হৈছে নিৰাপত্তা ব্যৱস্থা ধৰ্ষণত অভিযুক্ত দোষীক কৰায়ত্ব নকৰালৈকে প্ৰতিবাদ অব্যাহত থাকিব বুলি হুংকাৰ ৰাইজ তথা দল সংগঠনৰ ইপিনে নিশাই ঘটনাস্থলীত ঢিং নগাঁও আৰক্ষী উপস্থিত হৈ অব্যাহত ৰাখিছে তদন্ত নগাঁৱত চিকিৎসা মহাবিদ্যালয় হস্পিটেলত চিকিৎসাধীন হৈ থকা ভুক্তভোগী কিশোৰীগৰাকীৰ ভাষ্য সংগ্ৰহ কৰে উপ আৰক্ষী অধীক্ষক পাৰমিতা চৰকাৰে টিউচনৰ পৰা আহি থকাৰ সময়ত তিনি পাখণ্ডৰ কামনাৰ বলি হৈছিল নাবালিকাগৰাকী মকদ্দ শ্মশানৰ ওচৰত সংঘটিত হৈছিল এই জঘন্য কাণ্ডটো দৰ্শনৰ পাছত এটা ইটাভাটাৰ ওচৰৰ জংঘলত মুমূৰ্ষ অৱস্থাত পেলাই থৈ গৈছিল নাবালিকাগৰাকীক পিছত স্থানীয় পথচাৰীয়ে নাবালিকাগৰাকীক উদ্ধাৰ কৰি ঢিং হস্পিটেলত ভৰ্তি কৰে যদিও অৱস্থা সংকটজনক হোৱাত নগাঁও অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় নাবালিকাগৰাকীক শুকুৰবাৰে ঢিঙলৈ ৰাওনা হৈছে মন্ত্ৰী পীয়ুষ হাজৰিকা মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পিছতে ঢিঙলৈ ৰাওনা হৈছে মন্ত্ৰী পীয়ুষ হাজৰিকা দলবদ্ধ দৰ্শনকাণ্ডৰ বুজ লয় মন্ত্ৰী পীয়ুষ হাজৰিকাই মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পিছতে ঢিঙত উপস্থিত হয় আৰক্ষী সঞ্চালক প্ৰধানগৰাকী ঢিঙৰ ধৰ্ষণকাণ্ডক লৈ উপহিহঁতৰ বেচা মাৰিটো ছাত্ৰ ছাত্ৰীৰ উত্তাল প্ৰতিবাদ ধৰ্ষণকাণ্ডত অভিযুক্ত দোষীক কঠোৰ শাস্তি প্ৰদানৰ দাবীত শিক্ষাৰ্থীসকলে সাব্যস্ত কৰিছে উত্তাল প্ৰতিবাদ ধৰ্ষণ কাণ্ডক লৈ বিধায়ক আমিনুল ইছলামৰ প্ৰতিক্ৰিয়া দোষীক ফাঁচি কাঠত ওলমোৱাৰ পোষকতা ঢিঙৰ বিধায়ক আমিনুল ইছলামৰ দ্ৰুত আদালতৰ জৰিয়তে ধৰ্ষণকাৰীক শাস্তি বিহাৰো দাবী ইছলামৰ ঢিং কাণ্ডক লৈ দেৱব্ৰত শইকীয়াৰো কৰিছে প্ৰতিক্ৰিয়া সমগ্ৰ অসমতে এনে জঘন্য ঘটনা হৈ আহিছে এনে ঘটনা ঘটাটো অতি দুৰ্ভাগ্যজনক বুলি আখ্যা দিয়ে দেৱব্ৰত শইকীয়াই ৰাজ্য চৰকাৰে মহিলা যুৱতীক সুৰক্ষা দিব পৰা নাই বুলি ক'লে বিৰোধী দল প্ৰতিগৰাকীয়ে ঢিঙত দলবদ্ধ দৰ্শনকাণ্ড সন্দৰ্ভত কংগ্ৰেছ নেত্ৰী মীৰা বৰঠাকুৰৰ প্ৰতিক্ৰিয়াত ৰাজ্যত সংঘটিত হোৱা এই জঘন্য ঘটনা ৰোধ কৰাত ব্যৰ্থ হৈছে গৃহ বিভাগ বিগত এমাহত 22 গৰাকী মহিলা যুৱতী ধৰ্ষণৰ বলি হৈছে বুলি মন্তব্য কৰিছে কংগ্ৰেছৰ নেত্ৰীগৰাকীয়ে ঢিঙৰ দলবদ্ধ ধৰ্ষণকাণ্ডৰ গোচৰ ফাষ্ট ট্ৰেক কোৰ্টত বিচৰাৰ প্ৰস্তাৱ তুলিলে বিধায়ক দিগন্ত কলিতাই এই ঘটনাত জড়িত দোষীক ফাঁচি দিয়াৰো দাবী বিধায়কগৰাকীৰ ঢিং কাণ্ডক লৈ উদ্বিগ্ন আছু সভাপতি উৎপল শৰ্মা সমগ্ৰ ৰাজ্য জোকাৰি যোৱা এই ঘটনা অসমৰ সমাজ জীৱনক কলংকিত কৰা বুলি ঘটনা বুলি মন্তব্য কৰিছে আছু সভাপতিগৰাকীয়ে লগতে অপৰাধীয়ে অসম আৰক্ষীলৈ ভয় নকৰে বুলিও মন্তব্য কৰিছে আছু সভাপতিগৰাকীয়ে শুকুৰবাৰে আছুৰ লগতে ঢিঙৰ সকলো দল সংগঠনে সাব্যস্ত কৰিছে আন্দোলন ঢিং কাণ্ডত অভিযুক্ত তিনি নৰপিশাচক কঠোৰৰ পৰা কঠোৰতম শাস্তি প্ৰদানৰ দাবী কৰিছে আৰু শাস্তি প্ৰদান নকৰা পৰ্যন্ত প্ৰতিবাদ অব্যাহত ৰখাৰ হুংকাৰ দিছে নগাঁৱৰ ঢিং কাণ্ডক লৈ শিৱসাগৰতো তীব্ৰ প্ৰতিক্ৰিয়া এই কাণ্ডক লৈ শিৱসাগৰ বিশ্ববিদ্যালয় ছাত্ৰ একতা সভা অসমীয়া যুৱ মঞ্চকে ধৰি বিভিন্ন দল সংগঠনে তীব্ৰ গৰিহণা দিয়াৰ লগতে দোষীক শীঘ্ৰে কৰায়ত্ব কৰি কঠোৰতকৈ কঠোৰ শাস্তি প্ৰদানৰ দাবী জনাইছে দীপাংকৰৰ মাতৃ পিতৃৰ বিৰুদ্ধে পল্টন বজাৰ আৰক্ষী থানাত বিনিয়োগকাৰীয়ে দাখিল কৰিছে এজাহাৰ লগতে প্ৰবঞ্চক দীপাংকৰ বৰ্মনৰ প্ৰেয়সী মনালিছা দাসৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিছে ভুক্তভোগীয়ে দুজনকৈ বিনিয়োগকাৰীয়ে তৰিছে গোচৰ ইতিমধ্যে দীপাংকৰ বৰ্মনক বিচাৰি আৰক্ষীয়ে আৰম্ভ কৰিছে অভিযান ৰঙিয়াৰ পৰা গ্ৰেপ্তাৰ কৰা ডিবি ষ্টক ব্ৰকিঙৰ একাউণ্টত জিন্তুমণি কলিতাক লগত লৈ ডিবি ষ্টক ব্ৰকিঙৰ কাৰ্যালয়ত অভিযান চলাই আৰক্ষীয়ে ৰঙিয়াৰ জিন্তুমণি কলিতাৰ হাতত আছিল ডিবি ষ্টকৰ ব্ৰকিঙৰ সকলো লেনদেনৰ ডাটা ইফালে ধন ঘূৰাই নোপোৱা বিনিয়োগকাৰীসকলে দেওবাৰে খানাপাৰাত গোট খাব বুলি জানিব পৰা গৈছে কিন্তু বিনিয়োগকাৰী বহুতে ডিবি ষ্টক ব্ৰকিঙৰ জৰিয়তে কোনে কিমান ধন বিনিয়োগ কৰিছিল সেয়া প্ৰকাশ কৰা নাই ডিবি কাণ্ডৰে জড়িত সন্দেহত 10 কৰ্মচাৰীক আটক কৰা হৈছে 6 যুৱক আৰু 4 যুৱতীক সোধা পোছা অব্যাহত ৰাখিছে আৰক্ষীয়ে পল্টন বজাৰ আৰক্ষীয়ে আটক কৰিছে 10 জন কৰ্মচাৰীক ডিবি ষ্টকৰ কৰ্মচাৰীকেইজন গ্ৰেপ্তাৰ হোৱাৰ সম্ভাৱনা আছে
আনহাতে আৰক্ষীয়ে শুকুৰবাৰে আটক কৰা দিল্লী ষ্টক ব্ৰকিঙৰ কৰ্মচাৰী কেইজন হৈছে গৌৰৱ বৰ্মন, চয়নিকা দাস, সুজিত দাস, নিতুমণি লহকৰ, ৰাকেশ লহকৰ, পূজা পাটিল। এতিয়াও মহানগৰ আৰক্ষীয়ে জেৰা চলাই আছে আটক কৰা দিল্লী ষ্টক ব্ৰকিঙৰ কৰ্মচাৰীসকলক। রাজ্যত পুনৰ ভুয়া বিত্তীয় প্ৰতিষ্ঠানৰ লুণ্ঠনৰ ঘটনা পোহৰলৈ আহিছে। ভুয়া বিত্তীয় প্ৰতিষ্ঠান গ্ৰামীণ সেৱা নিধিয়ে গ্ৰাহকৰ পৰা লুটিলে লাখ লাখ টকা। দক্ষিণ কামৰূপৰ বৰদুৱাৰ বাগানত প্ৰবঞ্চিত গ্ৰাহকৰ মাজত এতিয়া হাহাকাৰ পৰিস্থিতি। পলাকবাৰী বৰদুৱাৰ বাগানত প্ৰায় পাঁচ বছৰ পূৰ্বে ছলমান মাৰাক নামৰ এজন যুৱকে গ্ৰামীণ সেৱা নিধি নামৰ এটা বিত্তীয় প্ৰতিষ্ঠান স্থাপন কৰিছিল। একাংশ লোকে উক্ত প্ৰতিষ্ঠানটোত বিভিন্ন পৰ্যায়ত ধন জমা কৰিছিল, কিন্তু শেহতীয়াকৈ সঞ্চয় কৰাৰ ম্যাদ উকলি যোৱাৰ পাছতো গ্ৰাহকক ধন ঘূৰাই দিব পৰা নাই এতিয়া প্ৰতিষ্ঠানটোৱে। ভুৱা গ্ৰামীণ সেৱা নিধিয়ে গ্ৰাহকৰ ধন উভতাই দিয়াৰ পৰিৱৰ্তে ছলমান মাৰাকে আত্মগোপন কৰিছে। বৰ্তমান গ্ৰামীণ সেৱা নিধিৰ কাৰ্যালয় বন্ধ হৈ থকাত গ্ৰাহকৰ মাজত হাহাকাৰ লাগিছে। আনহাতে এতিয়াও বৰদুৱাৰ বাগানত এনেধৰণৰ আন বহুকেইটা বিত্তীয় প্ৰতিষ্ঠানে ৰাইজক অধিক মুনাফা দিম বুলি সংগ্ৰহ কৰি আছে ধন, যাৰ বাবে এনে বিত্তীয় প্ৰতিষ্ঠানৰ প্ৰবঞ্চনাত ভুল নাযাবলৈ ৰাইজক আহ্বান জনাইছে ভুক্তভোগী গ্ৰাহকসকলে। তেজপুৰত চিকিৎসকৰ আত্মহত্যা, চিপলা আত্মহত্যা, বিহগুৰিৰ কৰ্মৰত ডক্টৰ প্ৰাঞ্জল বৰা। পাৰিবাৰিক কণ্ডলৰ বাবে বৃহস্পতিবাৰে নিশা চিকিৎসকজনে কটন ৰোডস্থিত ঘৰৰ ভিতৰত চিপ লৈ আত্মহত্যা কৰে। একেজুলিত চোৰাং কাঠৰ ৰমৰমীয়া বেহা দিন দুপৰতে চাইকেলেৰে সৰবৰাহ হয় চোৰাং কাঠ। অসম অৰুণাচল সীমান্তৰ পৰা ঢেকিয়াজুলিলৈ দৈনিক শতাধিক চাইকেলেৰে সৰবৰাহ কৰা হয় চোৰাং কাঠ। এচাম অসাধু ব্যৱসায়ীয়ে গছ কাটি দহিলং কৰাত চোৰাং কাঠসমূহ ঢেকিয়াজুলিলৈ সৰবৰাহ কৰে। হুগ্ৰাজুলিৰ ৰৌমাৰী ঢেকিয়াজুলি সংযোগী পথেৰে দৈনিক শতাধিক চাইকেলেৰে একাংশ শ্ৰমিকে চোৰাং কাঠ সৰবৰাহ কৰে। উক্ত কাঠসমূহ সৰবৰাহ কৰাৰ নামত শ্ৰমিকসকলে লাভ কৰে 400 টকা মজুৰি। ঢেকিয়াজুলি একাংশ কাঠৰ দোকানৰ বাবে সৰবৰাহ হয় এই চোৰাং কাঠসমূহ, কিন্তু এই ক্ষেত্ৰত নিমাত বন বিভাগ। বিহালীৰ বুৰৈঘাটত পোহৰলৈ আহিছে ধৰ্ষণৰ অপচেষ্টা ঘটনা। বিহালীৰ বুৰৈঘাটৰ এগৰাকী কিশোৰী পুৱতি নিশা ঘৰৰ বাহিৰলৈ ওলাই আহোঁতে কেইজনমান মানৱৰূপী দানৱে মুখত সোপা দি ধৰ্ষণৰ চেষ্টা কৰে। অৱশ্যে কিশোৰীগৰাকীয়ে চিঞৰ বাখৰ কৰাত কিশোৰীগৰাকীক এৰি পলায়ন কৰে বাসন্তকেইটাই। পাছত কিশোৰীগৰাকীৰ ভাতৃয়ে বিহালী থানাত এজাহাৰ দাখিল কৰে। বিহালী আৰক্ষীয়ে গোচৰৰ ভিত্তিত এই কাণ্ডৰ লগত জড়িত থকাৰ সন্দেহত 25 জনক আটক কৰি সোধা পোছা আৰম্ভ কৰিছে। লগতে এই ঘটনাত 3 জনক গ্ৰেপ্তাৰ কৰি জেললৈ প্ৰেৰণ কৰিছে আৰক্ষীয়ে। লক্ষীমপুৰতো 9 বছৰীয়া কন্যা শিশুক ধৰ্ষণৰ অপচেষ্টা এটা লম্পটৰ। মছজিদত আজান দিয়া মাতাবালিয়ে সংঘটিত কৰে এই জঘন্য ঘটনা। শিশুটিক ৰাইজে উদ্ধাৰ কৰে যদি ঘটনাস্থলীৰ পৰা পলায়ন কৰে মাতাবালি। একেদৰে সত্ৰনগৰী মাজুলীতো যুৱতী নিৰ্যাতনৰ ঘটনা। কমলাবাৰীত এগৰাকী যুৱতীক নিৰ্যাতনৰ অভিযোগ। বিকাশ দত্ত নামৰ এজন লোকৰ বিৰুদ্ধে নিৰ্যাতনৰ অভিযোগ উত্থাপন হৈছে। এখন দোকানত কৰ্মৰত আছিল যুৱতীগৰাকী। যুৱতী কৰ্মচাৰীক হাতত ধৰি টনাৰ অভিযোগ বিকাশৰ বিৰুদ্ধে। যুৱতী নিৰ্যাতনত অভিযুক্ত বিকাশ দত্ত মাজুলী জিলা জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ সদস্য। মাজুলী আৰক্ষী থানাত গোচৰ কৰে ভুক্তভোগী যুৱতীয়ে। আৰক্ষীয়ে আটক কৰে অভিযুক্ত বিকাশ দত্ত। ভুৱা পুলিচ ৰিপৰ্ট যোগান ধৰি আৰক্ষীৰ হাতত গ্ৰেপ্তাৰ হ'ল আৰক্ষী। ধুবুৰীত সংঘটিত হৈছে এই ঘটনা। একাংশ লোকক পুলিচ ৰিপৰ্টৰ নামত ভুৱা ৰিপৰ্ট প্ৰদান কৰিছিল ধুবুৰীৰ আকবৰ আলী নামৰ এজন আৰক্ষী। ধুবুৰী জিলা আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ৰ অপৰাধ অনুসন্ধান শাখাত কৰ্মৰত আকবৰ আলী, আনহাতে ৰয়েল আলী নামৰ স্থানীয় এজন ডি টি পিৰ দোকানীকো আটক কৰিছে আৰক্ষীয়ে। আকবৰ আলীৰ পৰিকল্পনাতে কম্পিউটাৰ দোকানখনত প্ৰস্তুত কৰা হৈছে ভুৱা পুলিচ ৰিপৰ্ট কাৰ্ড। ধুবুৰী জিলা পৰিবহণ বিষয়াৰ কাৰ্যালয়ৰ সন্মুখত থকা এখন ডি টি পিৰ দোকানত প্ৰস্তুত কৰিছিল ভুৱা পুলিচ ৰিপৰ্ট আৰু তাৰ পৰাই বিভিন্নজনক ধনৰ বিনিময়ত যোগান ধৰা হৈছিল ভুৱা পুলিচ ৰিপৰ্ট। আকবৰ আলী নামৰ আৰক্ষীজনে ডি টি পি কৰা দোকানখনত পুলিচ ৰিপৰ্ট প্ৰস্তুত কৰি আৰক্ষী চেল মোহৰ চহী কৰি যোগান ধৰি একাংশ লোকক দিছিল। বৰ্তমান ডি টি পিৰ দোকানী আৰু আৰক্ষী আকবৰ আলীক জেৰা চলাই আছে। সম্পূৰ্ণ বিষয় সন্দৰ্ভত বৰ্তমান আনুষ্ঠানিকভাৱে একো সদৰি কৰা নাই ধুবুৰী আৰক্ষীয়ে। মহানগৰ ক্ৰাইম ব্ৰাঞ্চৰ জালত মহিলা প্ৰবঞ্চক। ধৃত মহিলা প্ৰবঞ্চকগৰাকীৰ নাম হৈছে পুতলি ডেকা। মুখ্যমন্ত্ৰী অ' এছ ডি হেমন্ত চৌধুৰীৰ নামত মহিলা প্ৰবঞ্চকগৰাকীয়ে সংগ্ৰহ কৰিছিল টকা। জলসিঞ্চন বিভাগত কৰ্মৰত ধৃত পুতুলি ডেকা চাকৰি দিয়াৰ নামত কোটি কোটি টকা লুণ্ঠন কৰিছিল এগৰাকী মহিলাই। বঙাইগাঁও জিলাৰ পাতিলদাহত এছ বি আইৰ এ টি এম লুট কৰা হৈছে। মানিকপুৰ থানাৰ অন্তৰ্গত পাতিলাদহা ৰেলৱে ষ্টেচনৰ সমীপৰ এ টি এমটোৰ পৰা বৃহস্পতিবাৰে নিশা দুৰ্বৃত্ত দলে লুটি নিলে মেচিন। ইতিমধ্যে এই সন্দৰ্ভত মানিকপুৰ আৰক্ষীয়ে আৰম্ভ কৰিছে তদন্ত। ৱাই বি ৱাই ট্ৰেডিং এপৰ জালিয়াতি সন্দৰ্ভত চি আই ডিৰ নিজাববীয়াকৈ গোচৰ ৰুজু কৰি তদন্ত কৰিছে আৰক্ষীয়ে। বৃহস্পতিবাৰে তদন্ত কৰি এটা দল আৰক্ষী থানাত উপস্থিত হৈছে আৰু দল সংগঠনৰ নেতৃবৃন্দৰ পৰা বিষয়টোৰ সম্পৰ্কত বুজ লৈছে। ইয়াৰ লগে লগে গহপুৰত চি আই ডি আৰম্ভ কৰিছে ৱাই বি ৱাইৰ ওপৰত তদন্ত। ঢেকিয়াজুলি শিঙৰি চাহ বাগিচাৰ মাজত এজন যুৱকৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে। গাত কলা ৰং সানি থোৱা অৱস্থাত উদ্ধাৰ হৈছে মৃতদেহটো। মাদল বাউৰীৰ যুৱক বুলি চিনাক্ত কৰা হৈছে। বিগত 4 দিন ধৰি সন্ধান হৈ আছিল যুৱকজন। বাংগালোৰৰ এটা কোম্পানীত কৰ্মৰত আছিল যুৱকজন।
দবকা সামূহিক চিকিৎসালয়ত আয়ুষ্মান কেলেংকাৰী দবকা চিকিৎসালয়ৰ চিকিৎসা বিষয়া আবু শরীফ আকন্ত আৰু এবিপিএম ইমাদ চান্দে আয়ুষ্মান ঔষধ যোগানৰ নামত লাখ লাখ টকা আত্মসাত কৰাৰ অভিযোগ উত্থাপন হৈছে সম্প্ৰতি পলাতক হৈ আছে বিষয়াগৰাকীৰ লগতে আনজন যুৱকো অভিযুক্ত জিলা আয়ুক্ত আয়ুষ্মান কেলেংকাৰীৰ নাম সাঙুৰখোৱা দবকা চিকিৎসালয়ৰ ভাৰপ্ৰাপ্ত চিকিৎসা বিষয়া আবু শরীফ আকন্তক চিকিৎসালয়ত বদলি কৰাৰ লগতে একাউণ্টতে ইমদাদ চান্দক নীলবাগান মডেল চিকিৎসালয়লৈ বদলি কৰিছে কিন্তু চিকিৎসালয় যোগদান কৰিয়ে এতিয়া পলাতক হৈ আছে দুয়োগৰাকী বিষয়া স্বাস্থ্য বিভাগে আয়ুষ্মান ঔষধ যোগানৰ নামত ব্যাপক অনিয়ম সংঘটিত কৰাৰ অভিযোগত দবকা তিনিখন ফাৰ্মাচিষ্টৰ লাইচেঞ্চ বাতিল কৰা হৈছে লগতে চিকিৎসক এবিপিএমৰ বিৰুদ্ধে গোচৰ কৰিছে ৰুজু মুখ্যমন্ত্ৰী কাৰ্যালয়ৰ পৰা নিৰ্দেশ অহাৰ পিছতো দবকা থানাত গোচৰ ৰুজু কৰিছে হুজাই যুটীয়া স্বাস্থ্য সঞ্চালকে শোণিতপুৰ অসম অৰুণাচল সীমান্তত আবকাৰীৰ অভিযান শুকুৰবাৰে চলা এই অভিযানত কেইবা কাৰ্টন অৰুণাচলী সুৰা জব্দ কৰা হৈছে অৰুণাচল প্ৰদেশৰ ভালুকপুঙৰ পৰা অসমলৈ সৰবৰাহ কৰি থাকোঁতে জব্দ হৈছে বৃহৎ পৰিমাণৰ সুৰা দুৰ্গা পূজাৰ পূৰ্বে কুটাঘাতমূলক কাম কৰিবলৈ আলফা স্বাধীনক আহ্বান জনাই আটক হৈছে বীৰ লাচিত থানাৰ এজন কৰ্মী আটকাধীন যুৱকজন মনদীপ গোহাঁই ছচিয়েল মিডিয়াত আলফা স্বাধীনলৈ এটা পোষ্ট লিখাৰ পাছতে আৰক্ষীয়ে আটক কৰিছে মনদীপ গোহাঁই নিউ বঙাইগাঁও ৰেলৱে ষ্টেচনত চাৰি বাংলাদেশী নাগৰিকক আটক নামনিমুৱা ত্ৰিপুৰা সুন্দৰী ৰেলত ৰেল আৰক্ষীয়ে অভিযান চলাই চাৰি বাংলাদেশী নাগৰিকক আটক কৰিছে দালালক 25,000 টকা দি ত্ৰিপুৰা সীমা পাৰ হৈ ধৃত বাংলাদেশী যুৱকজনে জংঘলৰ পথেৰে অসমত প্ৰৱেশ কৰিছিল লগতে যুৱতী তিনিগৰাকীয়ে 15,000 টকা দিছিল দালাল চক্ৰক এতিয়ালৈকে ত্ৰিপুৰাৰ পথেৰে মুঠ 11 বাংলাদেশী সোমাইছে অসমত পাইথন ষ্টিল নহয় ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে পাইথন ষ্টিল এইটো পাইথন ষ্টিল নহয় ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে পাইথন ষ্টিল দিয়া হৈছিল আৰু সেই নিৰ্দেশ মৰ্মে দিলীপ নাথৰ আবেদন পাই বিষয়টো পৰ্যবেক্ষণ কৰি ইতিমধ্যে বন বিভাগ আৰু অসম আৰক্ষীৰ লগতে আৰক্ষী বিষয়া সংযুক্ত পৰাশৰলৈ জাননী প্ৰেৰণ কৰিলে ৰাষ্ট্ৰীয় সেউজ ন্যায়াধীকৰণে বুধবাৰে ৰাষ্ট্ৰীয় সেউজ ন্যায়াধীকৰণৰ শুনানিত উপস্থিত থাকিবলৈ ইতিমধ্যে কলকাতাত উপস্থিত হৈছে দিলীপ নাথ বনাঞ্চলৰ ভিতৰত বনাঞ্চল ধ্বংস কৰি ৰাস্তা নিৰ্মাণ কৰিব এই বিষয়ে ডি এফ অ' ৰেঞ্জাৰ পি চি চেফ কনজাৰ্ভেটৰ অৰ্থাৎ বন বিভাগৰ কোনো মানুহলৈ চিঠিখনৰ প্ৰতিলিপি প্ৰেৰণ নকৰিলে এই কথাটোৱে গম পোৱা গৈছে যে আচলতে বন আইনখন সম্পূৰ্ণৰূপে ভৰিৰে মোহাৰি এছ পি ডাঙৰীয়ানীয়ে অভয়াৰণ্যৰ ভিতৰত পথ নিৰ্মাণ কৰিলে শোণিতপুৰৰ তদানীন্তন অতিৰিক্ত আৰক্ষী অধীক্ষক গুলজাৰ হুছেইনক হত্যা কৰা এন ডি এফ পিৰ বিৰুদ্ধে অভিযান চলাবলৈ এই পথ দুটা নিৰ্মাণ কৰিছিল সংযুক্ত পৰাশৰে কিন্তু এন ডি এফ পিৰ বিৰুদ্ধে অভিযান চলাবলৈ নিৰ্মাণ কৰা সেই পথ দুটাৰ বাবেই এতিয়া বিপদত পৰাৰ উপক্ৰম হৈছে চি আই ডিৰ আই জি পি সংযুক্ত পৰাশৰ তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট ডিব্ৰুগড়লৈকো শিপাইছে নেকি শ্বেয়াৰ ষ্টকত বিনিয়োগ কেলেংকাৰী টি বি ষ্টক ব্ৰকিঙৰ বিশাল জাল ৰাজ্যৰ সকলো কোণলৈ প্ৰসাৰিত হৈছে নেকি দীপাংকৰৰ লুণ্ঠন কাহিনীয়ে ৰাজ্য তুলপাৰ লগাই থকাৰ সময়তে পোহৰলৈ আহিছে আন এক শিহৰণকাৰী ঘটনাৰ তথ্য ষ্টক মাৰ্কেটৰ প্ৰলোভনেৰে ডিব্ৰুগড়ত এজন যুৱকে লুটিলে 200 কোটিৰো অধিক টকা কিন্তু কোন এই যুৱক এতিয়াও এই যুৱকজনৰ বিৰুদ্ধে ৰুজু হোৱা নাই কোনো বিত্তীয় কেলেংকাৰীৰ গোচৰ কিন্তু দীপাংকৰ বৰ্মনৰ পথকেই অনুসৰণ কৰি ইতিমধ্যে এই যুৱকজনে আত্মসাত কৰিছে বহু বিনিয়োগকাৰীৰ ধন উভতাই আজি দিম কালি দিম কৰি ইতিমধ্যে যুৱকজনে আভুৱা ভাৰি আহিছে অজস্ৰজনক 30 অনুৰ্ধৰ এই যুৱক ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে পাইথন ষ্টিল
শিলচৰে শুকুৰবাৰে শিলচৰৰ পৰা হাইলাকান্দিলৈ যাব মুখ্যমন্ত্ৰী। শিলচৰৰ ৰবীন্দ্ৰ ভৱনত দলীয় বিষয়ববীয়াৰ সৈতে এক বৈঠকত ভাগ ল'ব মুখ্যমন্ত্ৰীগৰাকীয়ে। কেইবাটাও কাৰ্যসূচীৰ অন্তত হাইলাকান্দিৰ পৰা কৰিমগঞ্জলৈ যাব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। শনিবাৰে শিলচৰ মেডিকেল কলেজ হস্পিটেলত হস্পিটেল পৰিদৰ্শন কৰিব আৰু কেইবাটাও কাৰ্যসূচীৰে তিনিদিনৰ বাবে বৰাকলৈ যোৱা মুখ্যমন্ত্ৰীয়ে শনিবাৰে কাছাৰ জিলা আয়ুক্ত কাৰ্যালয়ত অনুষ্ঠিত হ'বলগীয়া এখন পৰ্যালোচনা বৈঠকতো ভাগ ল'ব। শনিবাৰে শিলচৰ বাৰ এছ'চিয়েশ্যনৰ 150 বছৰীয়া জয়ন্তী উদযাপনত অংশগ্ৰহণ কৰিব মুখ্যমন্ত্ৰীগৰাকীয়ে। শনিবাৰে বিয়লিলৈ গুৱাহাটীলৈ ঘূৰি আহিব মুখ্যমন্ত্ৰীগৰাকীয়ে। শিলচৰ অসম বিশ্ববিদ্যালয়ত মুখ্যমন্ত্ৰী সাক্ষাৎ ছাত্ৰ ছাত্ৰীসকলৰ। মুখ্যমন্ত্ৰীৰ সৈতে হোৱা বৈঠকত শিলচৰ অসম বিশ্ববিদ্যালয়ৰ ছাত্ৰ সন্থাৰ সভাপতি সুব্ৰম ৰয়ে কেইবাটাও সমস্যা মুখ্যমন্ত্ৰীৰ আগত দাঙি ধৰে। শেহতীয়াকৈ বিশ্ববিদ্যালয়ৰ ছাত্ৰীৰ সৈতে এখন অট্টচালকৰ যৌন নিৰ্যাতনৰ প্ৰসংগ উত্থাপন কৰি ছাত্ৰীসকলৰ নিৰাপত্তাৰ দিশটো বিবেচনা কৰিবলৈ আহ্বান জনায় মুখ্যমন্ত্ৰীক। মুখ্যমন্ত্ৰীয়েও গুৰুত্ব সহকাৰে লৈছে ছাত্ৰীৰ ওপৰত চলা নিৰ্যাতনৰ বিষয়টো। অসম বিশ্ববিদ্যালয়ত অধ্যয়নৰত ছাত্ৰীসকলৰ নিৰাপত্তাৰ দিশটো গুৰুত্ব প্ৰদান কৰা হ'ব বুলি আশ্বাস প্ৰদান কৰে মুখ্যমন্ত্ৰীয়ে। ইফালে বিশ্ববিদ্যালয় চৌহদৰ ভিতৰত থকা পৰিবহণ সমস্যা দূৰ কৰিবলৈ অনুৰোধ জনায় মুখ্যমন্ত্ৰী। বিশ্ববিদ্যালয় চৌহদত বৈদ্যুতিক বাছৰ ব্যৱস্থা কৰা, গল্ফ কৰ্টৰ বাবে বিশেষ ট্ৰেক নিৰ্মাণৰ দাবী জনায়। ইফালে মাজে সময়ে মুখ্যমন্ত্ৰীক শিলচৰ অসম বিশ্ববিদ্যালয় চৌহদলৈ আহিবলৈ অনুৰোধ জনায় ছাত্ৰ ছাত্ৰীসকলে। স্মাৰ্ট মিটাৰ বন্ধৰ দাবীত গুৱাহাটীৰ বিজুলী ভৱনৰ সন্মুখত উত্তাল প্ৰতিবাদ। শুকুৰবাৰে অসম জাতীয় পৰিষদৰ উদ্যোগত এজেপিৰ নেতা কৰ্মীয়ে বিজুলী ভৱন ঘেৰাও কৰি সাব্যস্ত কৰিছে উত্তাল প্ৰতিবাদ। সমগ্ৰ ৰাজ্যৰ লগতে মাজুলীতো স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে প্ৰতিবাদ অব্যাহত আছে। বান গৰাখহনীয়াত বিধ্বস্ত মাজুলী সোণাৰীবাৰী গাঁৱৰ মহিলাসকলে বৰ্ধিত বিদ্যুতৰ মাচুল আৰু স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে ওলাই আহি সাব্যস্ত কৰিছে প্ৰতিবাদ। তিতাবৰৰ বৰহোলা স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে উত্তাল প্ৰতিবাদ। বৰ্ধিত বিদ্যুৎ মাচুল আৰু স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে শুকুৰবাৰে তিতাবৰৰ বৰহোলাত কেইবা শতাধিক ভুক্তভোগী পৰিয়ালে সাব্যস্ত কৰিছে প্ৰতিবাদ। কলকাতা চিকিৎসক ধৰ্ষণ আৰু হত্যাকাণ্ডৰ বিৰুদ্ধে মৌন সমদল বাহিৰ কৰা হয়। কৃষ্ণাৰ গান্ধীনগৰস্থিত ৰেইনব ছিনিয়ৰ ছেকেণ্ডাৰী স্কুল আৰু মোলানডুবিত অৱস্থিত নৰপতি জাতীয় বিদ্যালয়ৰ শিক্ষাৰ্থীয়ে যুটীয়াভাৱে মিলি এই মৌন সমদল বাহিৰ কৰে। নাগালেণ্ডত ভয়ংকৰ ভূমিস্খলন। নাগালেণ্ডত হোৱা ধাৰাষাৰ বৃষ্টিপাতৰ ফলত পাহাৰ খহি ডিমাপুৰ হৈ কহিমা যোৱা পথটো সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিছে। চাৰিদিন ধৰি ডিমাপুৰ কহিমা পথ বন্ধ হোৱাৰ ফলত নাগালেণ্ডলৈ যোৱা গাড়ীসমূহ মেৰাপানী হৈ নাগালেণ্ডত প্ৰৱেশ কৰিছে। আগৰতলাৰ বানত মৃত্যু হোৱা লোকৰ সংখ্যা 20 বৃদ্ধি হৈছে। শুকুৰবাৰে বান প্লাৱিত গোমতী জিলা পৰিদৰ্শন কৰিলে ৰাজ্যখনৰ মুখ্যমন্ত্ৰী মানিক সাহাই। হেলিকপ্টাৰেৰে বান পৰিস্থিতি অঞ্চল পৰিদৰ্শন কৰি সমগ্ৰ পৰিৱেশৰ বুজ লয়। গুৱাহাটী মহানগৰীৰ ৰুক্মিণী গাঁৱত শীঘ্ৰে সংযোজন হ'ব এখন উৰণ সেতু। ৰুক্মিণী গাঁৱত ইতিমধ্যে আৰম্ভ হৈছে লোক নিৰ্মাণ বিভাগৰ পৰীক্ষণমূলক প্ৰস্তুতি। ৰুক্মিণী গাঁৱত সৃষ্টি হোৱা ভয়াৱহ যানজঁট নিয়ন্ত্ৰণৰ বাবে বিকল্প বিচাৰি এই উৰণ সেতু নিৰ্মাণৰ পদক্ষেপ গ্ৰহণ কৰিছে চৰকাৰে। মেৰাপানীৰ এটা জৰাজীৰ্ণ পথে জলাকলা খুৱাইছে এতিয়া জিতপুৰ গাঁওবাসী। জিতপুৰৰ পৰা 2 নং চৰাইমাৰী সংযোগী পথছোৱা মেৰামতিৰ অভাৱলৈ এতিয়া পথাৰলৈ ৰূপান্তৰিত হৈছে। স্থানীয় বিধায়িকা তথা মন্ত্ৰী অজন্তা নেওগক শীঘ্ৰেই এই পথছোৱা নিৰ্মাণৰ দাবী জনাইছে। নুমলীগড়ত অব্যাহত আছে হাতী মাহৰ সংঘাত। নুমলীগড় আৰু বৃহত্তৰ মৰঙী মৌজাত নিশা হলে বন্যহস্তী জাকে চলাই উপদ্ৰৱ। জনাঞ্চলত উপদ্ৰৱ চলোৱা বন্যহস্তীৰ খেদাত এতিয়া আহত হৈছে চন্দন গুপ্তা নামৰ এজন যুৱক। সোণাপুৰৰ কচুতলিত চলিছে উচ্ছেদ অভিযান। কামৰূপ মহানগৰ জিলা প্ৰশাসন সোণাপুৰ ৰাজচক্ৰ বিষয়াৰ নেতৃত্বত আৰক্ষী অৰ্ধসামৰিক বাহিনীৰ বৃহৎ দল উপস্থিত হৈ উচ্ছেদ অভিযান আৰম্ভ কৰিছে। বাক্সা বৰমাত বিদেশী শিক্ষা বিভাগে বিতৰণ কৰিলে শিক্ষকৰ নিযুক্তি পত্ৰ। বৃহস্পতিবাৰে নিযুক্তি পত্ৰ বিতৰণ কাৰ্যসূচীত উপস্থিত থাকে বিটিআৰ প্ৰধান প্ৰমোদ বড়ো। ৰঙিয়াৰ 27 নং ৰাষ্ট্ৰীয় ঘাইপথৰ চেপটিত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে। ৰঙিয়া অভিমুখী দুখন দ্ৰুতবেগী বাইকত প্ৰচণ্ড খুন্দা হয়। দুৰ্ঘটনাত এগৰাকী মহিলাসহ 3 আৰোহী গুৰুতৰভাৱে আহত হৈছে। আহতসকলক স্থানীয় ৰাইজে ততাতৈয়াকৈ ৰঙিয়াৰ এখন ব্যক্তিগত চিকিৎসালয়ত ভৰ্তি কৰে। গহপুৰত ৱাৰিয়াৰ্ছ নামৰ সংস্থাটোৰ এদল মহিলাই দিছে তাঁত বাতিৰ প্ৰশিক্ষণ। গহপুৰৰ বৰঙাবাৰীৰ মহিলাসকলক তাঁত বাতি প্ৰশিক্ষণ প্ৰদানৰ লগতে সংস্থাটোৱে বয়ন শিল্পৰ প্ৰশিক্ষণ দিয়াৰো ব্যৱস্থা কৰিছে। জাগিৰত ধৰমতুলত বীৰ লাচিত সেনাৰ প্ৰশংসনীয় পদক্ষেপ। বীৰ লাচিত সেনা অসম জাগিৰত আঞ্চলিক সমিতি উদ্যোগত আৰু মেলি শাখা সমিতিৰ সহযোগত পূব ধৰমতুল সংৰক্ষিত বনাঞ্চলত থকা বন্যহস্তী কলগছ যোগান ধৰে।
বোকাখাটৰ লতাবাৰী ঝুমুৰ নৃত্য কৰ্মশালা বোকাখাটৰ লতাবাৰী সাংস্কৃতিক মঞ্চ উদ্যোগত আৰু লতাবাৰী চাহ বাগিচা ৰাইজৰ সহযোগত 18 আগষ্টৰ পৰা আৰম্ভ হোৱা এই কৰ্মশালাত 300 নাচনী আৰু 50 জন ঢুলীয়াক প্ৰশিক্ষণ প্ৰদান কৰে। ছাগলী পালনেৰে স্বাৱলম্বী বাইহাটা চাৰিআলি পৰেশ দাস নামৰ লোকজন দীৰ্ঘ 20 বছৰে চৰকাৰী কোনো ধৰণৰ সহায় নোপোৱাকৈ পৰেশ দাস নামৰ লোকজনে ছাগলী পালনক বাছি লৈছে উপাৰ্জনৰ পথ হিচাপে। 23 আগষ্টৰ দিনটোত প্ৰথমটো ৰাষ্ট্ৰীয় মহাকাশ দিৱস পালন চন্দ্ৰযান 3 সফলতাৰ এতিয়া উৎক্ষেপণ কৰাৰ পিছত শুকুৰবাৰে উদযাপন কৰা হয় প্ৰথমটো ৰাষ্ট্ৰীয় মহাকাশ দিৱস। সমগ্ৰ দেশৰ লগতে জাগিৰোডৰ অগ্ৰণী শিক্ষানুষ্ঠান শংকৰদেৱ প্ৰাথমিক বিদ্যালয়ত এই দিৱসটো পালন কৰা হয়। গুৱাহাটী বিশ্ববিদ্যালয়ত সংস্কৃত সপ্তাহ উদযাপনৰ সামৰণি। সংস্কৃত বিভাগৰ উদ্যোগত 16 আগষ্টৰ পৰা আৰম্ভ হোৱা সংস্কৃত সপ্তাহৰ 22 আগষ্টত সামৰণি পৰে। সপ্তাহজোৰা এই উদযাপন কাৰ্যসূচীত সংস্কৃতৰ সাংস্কৃতিক আৰু বিদ্যায়তনিক গুৰুত্বৰ ওপৰত আলোকপাত কৰা হয়। সংস্কৃত সপ্তাহত আধুনিক শিক্ষা আৰু সমাজত সংস্কৃতৰ গুৰুত্বৰ ওপৰতো আলোকপাত কৰা হয়। দুয়োখন অধিৱেশনৰ সভাপতিত্ব কৰে গুৱাহাটী বিশ্ববিদ্যালয়ৰ বৰ্তমানৰ সংস্কৃত বিভাগৰ মুৰব্বী অধ্যাপক সুদেষ্ণা ভট্টাচাৰ্যই। বৰজামৰিগুৰি প্ৰাচীনতম নামঘৰত অনুষ্ঠিত হৈছে শ্ৰী শ্ৰী শংকৰদেৱ গুৰুজনাৰ ৰচিত অংকীয়া নাট ৰুক্মিণী হৰণ। প্ৰয়াত ধন সিং ডেকাৰ সোৱৰণত অনুষ্ঠিত অংকীয়া নাটখনি পৰিৱেশন কৰে চমুৱাগড় শংকৰদেৱ চিত্ৰকলা বিদ্যালয়ৰ একাংশ ছাত্ৰ ছাত্ৰী। উত্তৰাখণ্ডৰ ৰুদ্ৰপ্ৰয়াগত প্ৰকৃতিৰ ৰুদ্ৰস্বৰূপ। ৰুদ্ৰপ্ৰয়াগৰ সমীপৰ খাটগডেৰাৰ সমীপত সংঘটিত হোৱা ভূমিস্খলনত আবদ্ধ হৈছে 4জন লোকৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে। বৃহস্পতিবাৰে নিশা উদ্ধাৰকাৰী দলে উদ্ধাৰ কৰে মৃতদেহকেইটা। নেৰানেপেৰাকৈ হোৱা বৰষুণৰ ফলতে অঞ্চলটোত সংঘটিত হৈছিল ভূমিস্খলন। ভূপালৰ পৰা হায়দৰাবাদ অভিমুখী এখন যাত্ৰীবাহী বাছ দুৰ্ঘটনাগ্ৰস্ত হৈছে। বৃহস্পতিবাৰে নিশা পাণ্ডুনাহাৰ মহিঘাটত যাত্ৰীবাহী বাছখন দুৰ্ঘটনাগ্ৰস্ত হৈ 3জন লোকৰ মৃত্যু হোৱাৰ লগতে 42জন লোক আহত হৈছে। ইয়াৰ 5জনৰ অৱস্থা অতি সংকটজনক। ইফালে নেপালৰ তানাহুন জিলাৰ মাৰ্চিয়ংডি নদীত বাগৰিল এখন যাত্ৰীবাহী বাছ। দুৰ্ঘটনাগ্ৰস্ত বাছখনত আছিল 40জন ভাৰতীয় যাত্ৰী। এই দুৰ্ঘটনাত 14জন যাত্ৰীৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে। পোখৰাৰ পৰা কাঠমাণ্ডুলৈ গৈ আছিল বাছখন। পলেণ্ড ভ্ৰমণ সামৰি শুকুৰবাৰে ইউক্ৰেইনত উপস্থিত হয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। 1992 চনত ইউক্ৰেইনৰ সৈতে ভাৰতৰ প্ৰথম দ্বিপাক্ষিক সম্পৰ্ক স্থাপন হৈছিল। দেশ দুখনৰ দ্বিপাক্ষিক সম্পৰ্ক হোৱাৰ পাছত ভাৰতৰ প্ৰথমগৰাকী প্ৰধানমন্ত্ৰী হিচাপে মোদীৰ ইউক্ৰেইন ভ্ৰমণ। আমেৰিকাৰ ৰাষ্ট্ৰপতি পদৰ বাবে নিৰ্বাচনত অৱতীৰ্ণ হ'বলৈ সাজু কমলা হেৰিছ। বৃহস্পতিবাৰে চিকাগোত মাৰ্কিন যুক্তৰাষ্ট্ৰ উপৰাষ্ট্ৰপতি কমলা হেৰিছক ৰাষ্ট্ৰপতি পদত নিৰ্বাচন খেলিবলৈ ডেম'ক্ৰেটিক দলে মনোনীত কৰে। নৱেম্বৰত আমেৰিকাত অনুষ্ঠিত হ'ব ৰাষ্ট্ৰপতিৰ নিৰ্বাচন। ডিগবৈ ফিলবাৰী চৰকাৰী আদৰ্শ চিকিৎসালয়ত বিগত এসপ্তাহে নাই বিদ্যুৎ সেৱা, যাৰ বাবে এতিয়া চিকিৎসালয়খনৰ ভিতৰভাগত মোবাইলেৰে টৰ্চ লাইট জ্বলাই নাৰ্ছসকলে ৰোগীক আগবঢ়াবলগীয়া হৈছে চিকিৎসা। এই বিভাগীয় এই সন্দৰ্ভত কৰ্তৃপক্ষক কোনো ধৰণৰ গুৰুত্ব প্ৰদান নকৰাৰো উঠিছে অভিযোগ। বিটেৰৰ বৃহৎ শিক্ষক নিযুক্তি সমাৱেশ। কোকৰাঝাৰ চানমাৰীস্থিত বৰুফা সাংস্কৃতিক প্ৰকল্পৰ প্ৰেক্ষাগৃহত বিটেৰ প্ৰধান প্ৰমোদ বৰুৱে 900 শিক্ষক নিযুক্তি পত্ৰ প্ৰেৰণ কৰে। শিক্ষক নিযুক্তিৰ পূৰ্বে খেলি মেলি অভিযোগ উত্থাপন কৰি একাংশ বঞ্চিত প্ৰাৰ্থী সাব্যস্ত কৰিছিল প্ৰতিবাদ আৰু এই ব্যাপক খেলি মেলি আৰু কেলেংকাৰী সংঘটিত হোৱাৰ অভিযোগ কৰিছে বঞ্চিত প্ৰাৰ্থীসকলে। 21 আগষ্টত প্ৰকাশ পাইছিল নিযুক্তিৰ চূড়ান্ত ছিলেকশ্যন লিষ্ট। ত্ৰিপুৰাৰ প্ৰলয়ংকাৰী বানত মৃতকৰ সংখ্যা 10জনলৈ বৃদ্ধি পাইছে। এতিয়াও ৰাজধানী চহৰ আগৰতলাৰ বানৰ কবলত। হাওৰা নৈ বাহনী পানীয়ে প্লাৱিত কৰিছে ৰাজধানী চহৰ আগৰতলাৰ বিস্তীৰ্ণ অঞ্চল। বানপীড়িত অঞ্চলসমূহত SDRF NDRFএ চলাইছে উদ্ধাৰ অভিযান। বানে ধোৱা মৰাণৰ মাহমৰাত অন্ত পৰা নাই বানপীড়িতৰ দুৰ্দশা। আপোন ঘৰখনলৈ ঘূৰি যাব নোৱাৰাৰ বাবে আশ্ৰয় শিবিৰতে আয়োজন কৰিবলগীয়া হৈছে আদ্য স্বাৰ্থৰ। বাহনী পানীত পৰি মৃত্যু হোৱা মাধৱ গগৈৰ আদ্য স্বাৰ্থ আয়োজন কৰিছে স্থানীয় লোকে। কামপুৰৰ বিভিন্ন অঞ্চলত ভটীয়া বানৰ সংঘাই ৰূপ ধাৰণ। কচুৱাৰ মাধৱপৰাত বৰপানী নৈ বাহনী পানীয়ে মাথাউৰি ছিঙি নিয়াত বৃহত্তৰ অঞ্চলত প্লাৱিত হৈ পৰিছে। বৰপানী নৈৰ পানীয়ে মাথাউৰি ছিঙাৰ ফলত উটি গৈছে 8টাকৈ পৰিয়ালৰ বাসগৃহ, লগতে শ শ বিঘা কৃষিভূমি এতিয়া পানীৰ তলত। তামোলৰ ঢকুৱাৰ বাচন বৰ্তন তৈয়াৰ কৰি স্বাৱলম্বিতাৰ পথ মুকলি কৰিছে বাক্সাৰ দিলীৰাম অধিকাৰী নামৰ এজন যুৱকে। নিজৰ ঘৰতে তামোলৰ ঢকুৱাৰ এটি উদ্যোগ স্থাপন কৰি বাক্সাৰ ভূটানপুটিৰ যুৱকজনে ঢকুৱাৰ কাঁহি প্লেট আদি নিৰ্মাণ কৰিছে, স্বাৱলম্বিতাৰ বাট মুকলি কৰিছে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ দক্ষিণ দিশৰ কাৰ্বি আংলঙত অব্যাহত বাঁহৰ চোৰাং চিণ্ডিকেট। পাৰ্বত্য জিলাখনত মূল্যৱান কাঠৰ লগতে সমান্তৰালকৈ চলিছে পাহাৰীয়া বাঁহৰ ৰমৰমীয়া বেহা। অবৈধভাৱে কটা বাঁহ কাজিৰঙাত 37 নং ৰাষ্ট্ৰীয় ঘাইপথেৰে ট্ৰাকেৰে সৰবৰাহ কৰি আছে দুষ্টচক্ৰই। ৰাজ্যত এতিয়াৰ পৰা ৰাজসাহায্যযুক্ত ৰাসায়নিক সাৰ অসম ৰাজ্যিক কৃষি সামগ্ৰী বিপণন পৰিষদৰ জৰিয়তে নহয় বিতৰণ। ডিলাৰশ্বিপ সৃষ্টিৰ ব্যৱসায়িক গোষ্ঠীৰ জৰিয়তে ৰাজসাহায্যযুক্ত ৰাসায়নিক সাৰ যোগান ধৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে চৰকাৰে, যাক লৈ এতিয়া বিপাঙত পৰিছে খুচুৰা ৰাসায়নিক সাৰ বিক্ৰেতাসকল। হাজোৰ ৰামদিয়াত দেখা গ'ল এক সম্প্ৰীতিৰ নিদৰ্শন। 7দিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে
অনুষ্ঠিত মনসা পূজাত এটি মুসলমান পরিয়ালে আগবঢ়ালে পূজা অর্চনা। ইল্তাফালি নামৰ লোকজনৰ পৰিয়ালে মা মনসাৰ চৰণত ধূপ ধূনা লৈ কৰিছে পূজা। চাৰিলেন যুক্তৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণকাৰী প্ৰতিষ্ঠানৰ ভুলৰ বাবে যোৰহাটৰ বাইপাছত বিষয়নগৰৰ সমীপত পুনৰ দুৰ্ঘটনা সংঘটিত হৈছে। ৰাজপথৰ কাষত ৰখাই থোৱা এখন বলেৰ' পিকআপ বাহনত খুন্দা মাৰিছে গুৱাহাটী অভিমুখী এখন টয়োটা ইণ্টিয়াছ বাহনে। দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হৈছে চাৰিজন লোক। নিৰ্মাণৰত পথত সাংকেতিক চিহ্ন তথা সঠিক নিৰ্দেশনাৰ ফলক নথকাৰ বাবে সংঘটিত হয় পথ দুৰ্ঘটনা। ডেৰগাঁও ট্ৰেজেডিৰ পিছতো গা লৰা নাই চাৰিলেন যুক্তৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণকাৰী প্ৰতিষ্ঠানৰ। সঠিক সাংকেতিক চিহ্ন নথকাৰ বাবে মোবাইলৰ পোহৰেৰে দিয়া হয় নিৰ্দেশনা। বোকাখাতৰ ইকৰাজানত 37 ৰাষ্ট্ৰীয় ঘাইপথত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে। এখন দ্ৰুতবেগী কণ্টেইনাৰে মহতিয়ালে এজন পথচাৰীক। দুৰ্ঘটনাত থিতাতে নিহত হৈছে বোকাখাত চাহ বাগিচাৰ কৰ্মচাৰী বাবুল ভূঞাৰ। নগাঁৱৰ গৰৈ মাৰুতি ভয়ংকৰ পথ দুৰ্ঘটনা। নগাঁৱৰ পৰা তীব্ৰ বেগত অহা এখন মটৰচাইকেলেৰে খুন্দা মাৰে পথৰ দাঁতিত ৰৈ থকা এখন ট্ৰাকত। দুৰ্ঘটনাত মটৰচাইকেল আৰোহী ৰিকি বৰা নামৰ যুৱতীগৰাকীৰ মৃত্যু হৈছে। লগতে গুৰুতৰভাৱে আহত হৈছে মাতৃ লিলি বৰা। আহত মহিলাগৰাকীক সংকটজনক অৱস্থাত চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। সোণাপুৰ টেপষ্টিয়াস্থিত অসম ডনবস্কো বিশ্ববিদ্যালয়ত পৰিৱেশ সম্পৰ্কীয় এখন আন্তঃৰাষ্ট্ৰীয় আলোচনা অনুষ্ঠিত হয়। বৃহস্পতিবাৰৰ পৰা দুদিনীয়াকৈ অনুষ্ঠিত এই সন্মিলনত আমেৰিকাৰ অকলেণ্ড বিশ্ববিদ্যালয়ৰ অধ্যাপক মীৰ ছেলে কৰে অংশগ্ৰহণ। আদিবাসী উন্নয়ন পৰিষদৰ প্ৰশংসনীয় পদক্ষেপ। ওদালগুৰিত বিতৰণ কৰিলে কৃষকক 34,000 তামোলৰ পুলি। 170 আদিবাসী সম্প্ৰদায়ৰ কৃষকক এক অনুষ্ঠানৰ জৰিয়তে বিতৰণ কৰে তামোলৰ পুলি। গহপুৰৰ 8 যুৱতীৰ ব্যতিক্ৰমী পদক্ষেপ। 2018 চনতে 8 যুৱতী একলগ হৈ খুলিছিল নিৰ্ভয়া নামৰ মহিলা কেটাৰিং দল। নিৰ্ভয়া কাণ্ডৰ দোষীৰ শাস্তিৰ দাবীত তেওঁলোকে কেটাৰিং দলটিৰ নাম দিছিল নিৰ্ভয়া। তেতিয়াৰ পৰাই গহপুৰৰ এই যুৱতী কেটাৰিং দলটোৰ এতিয়া নিৰ্ভয় কৰি গৈছে নিজৰ কাম। শিৱসাগৰ জিলা সাহিত্য সভাৰ সৰ্বোচ্চ সন্মান শিৱসাগৰৰ ৰত্ন উপাধি বিশিষ্ট সাহিত্যিক তথা শিক্ষাবিদ সোণাৰীণ বৰুৱাক প্ৰদান কৰা হৈছে। বুধবাৰে নিশা শিৱসাগৰৰ যুৱদল প্ৰেক্ষাগৃহত অনুষ্ঠিত এক গাম্ভীৰ্যপূৰ্ণ অনুষ্ঠানত বিশিষ্ট সাহিত্যিকগৰাকীক এই সন্মান আগবঢ়োৱা হয়। আৰু ইয়াৰ লগে লগে সময় হৈছে দুটা সংগঠনৰ পৰা বিদায় লোৱা। নমস্কাৰ।